স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল হিমাদ্রিস ব্লগ। আজি এটা নতুন ভিডিও মই আপোনালোকৰ বাবে লৈ আহিছো আৰু ভিডিওটো হ'ব আপোনালোকে গৰম দিনত কেনেকুৱা ধৰণৰ কি সূতাৰ চাদৰ মেখেলা পিন্ধি আপোনালোকে খুবেই আৰাম অনুভৱ কৰিব। তো সূতাসমূহ কি আৰু সূতাসমূহৰ নাম কম আৰু সেই সূতাবোৰৰ কাপোৰ কেনেকুৱা ধৰণৰ হয় সেই কাপোৰবোৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। যিহেতু গৰম দিনত সকলোৱে বিচাৰে যে খুব ধুনীয়া কোমল কাপোৰ পিন্ধিবলৈ, তো সেই তাৰ ওপৰত মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আচলতে কাপোৰসমূহ বিক্ৰীৰ বাবে নহয়, মই জাষ্ট আপোনালোকক দেখুৱাব বিচাৰিছোঁ আপোনালোকে কি সূতাৰ কাপোৰ আপোনালোকে তাঁতশালত বোৱাব পাৰিব বা আপোনালোকে নিজেই বব পাৰিব। হয়তো কিছুমানে আপোনালোকৰ ভিতৰত কিছুমানে হয়তো নাজানিব পাৰে যে কি সূতাৰ কেনেকুৱা ধৰণৰ কাপোৰ ল'ব পাৰে। তো ইয়াৰ ওপৰত মই ভিডিঅ'টো বনাবলৈ লৈছোঁ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইযোৰ চাওক, এইযোৰ ইয়াত মানে পাট সূতা ইয়াত বোৱা পদ্মিনী বগা পদ্মিনীৰ লগত পাট সূতা বোৱা, মানে দীঘত যোনটো দীঘ বুলি কয় তাত পদ্মিনী সূতা দিছে বগা পদ্মিনী সূতা, আৰু বাণী মানে যোনটো বয়ছে সেইটো হৈছে পাট সূতা, ৰঙা পাট সূতা দি বোৱা কাৰণে ইয়াৰ ৰংটো এনেকুৱা হ'ল। আৰু এইকেইযোৰ আগৰ এটা ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ, তো সেইটোকে সেইকেইযোৰ নেদেখুৱাওঁ। এইযোৰ চাওক, এইযোৰ নাই দেখুওৱা আগৰ ভিডিঅ'ত, এইযোৰ ব্লু কালাৰৰ পদ্মিনী সূতা, ইয়াৰ ফুলবোৰো পদ্মিনী সূতাৰে বোৱা, ফুলটো ভালকৈ দেখুৱাইছোঁ। ইয়াত পটিটোতো এনেকৈ ফুল বাচি থোৱা আছে। এই কাপোৰযোৰ গৰম দিনত পিন্ধিবলৈ খুবেই আৰাম, মানে পদ্মিনী সূতাৰ যোনবিলাক কাপোৰ হয় সেইবোৰ গৰম দিনত খুবেই আৰাম পিন্ধিবৰ কাৰণে। এযোৰ পদ্মিনী সূতাৰ, এইটো চাই লওক, এইফালে এইটো চাদৰখনৰ যিটো আগ সেইটো দেখুৱাইছোঁ, এখন চাদৰ মাজে মাজে সৰু সৰু বুটা দিয়া হৈছে। এই দুখন মেখেলাও এখন আগৰ ভিডিঅ'ত দেখুওৱা হৈছিলে, এইখন ইয়াত সৰু সৰুকৈ এনেকৈ ফুল তোলা হৈছে, হাতেৰে তোলা হৈছে পদ্মিনী সূতাৰে মেখেলা এখন। তাৰপিছত এইফালে দেখুৱাইছোঁ, এই পলিপাটৰ যোনবিলাক কাপোৰ হয় বা আজিকালি যোনবিলাক ওলাইছে সেইবোৰ পিন্ধিবলৈ মানে খুব অশান্তিদায়ক। এখন থাইনেল সূতাৰ মেখেলা, থাইনেল সূতাৰ মেখেলাবোৰো গৰমত পিন্ধিবলৈ মানে অশান্তিদায়ক হয়, থাইনেল সূতাৰে বোৱা এখন। এইকেইখন মেখেলা আৰু থাইনেল সূতাৰ মেখেলাবিলাক বহুত অশান্তি পিন্ধিবলৈ, বহুত গৰম উঠে হয়, কাপোৰটো ইমান ভাল নহয় সূতাৰ কাপোৰটো। মেখেলাখন দেখুৱাই দিছোঁ আপোনালোকক, ইয়াৰ ফুলটো এনেকৈ ৰঙা লগত, এই ফুলটো আপোনালোকে ভালকৈ চাই লওক কেনেকুৱা লাগিছে। আপোনালোকে এনেকুৱা ফুলৰ তুলিব পাৰে। আৰু এইখনো হৈছে আপোনাৰ থাইনেল সূতাৰে মেখেলা, ইয়াত বহুত ফুল দিয়া আছে। এইবিলাক গৰমত পিন্ধিবৰ কাৰণে বহুত অশান্তিদায়ক হয় আৰু মানে বহুত গধুৰ হয় এইখন। ইয়াৰ ফুলটো চাই লওক, ফুলবিলাক এইটো মানে আগৰ ষ্টাইলৰ ফুল হয়, ফুলটো ভালকৈ দেখুৱাইছোঁ চাই লওক। এইখন হৈছে ৰাজলক্ষী সূতাৰ কাপোৰবোৰ পিন্ধিবলৈ বহুত অশান্তিদায়ক হয় গৰম দিনত বিশেষকৈ। ইয়াৰ ফুলটো চাই লওক এনেদৰে,
তাৰ পিছত আপোনালোকক দেখাইছো এইকেইখন চাদৰ আপুনি মানে ইমানেই কোমল পিন্ধিবলৈ কাৰণে গৰম দিনত আপোনালোকে খুব আৰাম পাব পিন্ধিবলৈ আপোনালোকক ভালদৰে দেখুৱাই যাম চাদৰবোৰ এইকেইখন পদ্মিনী সূতাৰ মেখেলা চাদৰ এই চাদৰকেইখন বহুত আৰাম পিন্ধিবৰ কাৰণে এই চাদৰখনৰ যোনটো বগা দেখিছে সেই বগা সূতাখিনি হৈছে কুটি পকোৱা আৰু যোনটো নীলা দিয়া আছে নীলা আঁচু দিয়া আছে সেইটো হৈছে পদ্মিনী সূতা ইয়াত এটা কাঠি এৰি এটা বোৱা হৈছে ইয়াত আঁচুকেইডাল হৈছে পদ্মিনীৰ বহুত কোমল পিন্ধিবলৈ পাতল হয় আৰু কোমলো হয় পিন্ধিবৰ কাৰণে বহুত আৰাম তাৰপিছত এইখন হৈছে এইখন আখি পকোৱা সূতা মাজত বগা বগা বগাকৈ দেখিছে সৰু সৰু এইবিলাক বগা বগা গাড়ী দিয়া হৈছে গাড়ী দিয়া সূতাবোৰ লাখ পকোৱা বুলি কয় আৰু যোনবিলাক সেউজীয়া আৰু অৰেঞ্জ কালাৰৰ যোনবিলাক দেখিছে সেইবোৰ পদ্মিনী সূতা মাজে মাজে গুণাও দিয়া হৈছে গুণা দিলে অৱশ্যে দেখিবলৈ শুৱনি হয় এইখন আখি পকোৱা আৰু এইখন হৈছে চল্লিছৰ সূতা যোনটো সিজাই পেলাই সূতাটো সিজাই পেলাই লোৱা হয় এয়া চল্লিছৰ সিজোৱা সূতা আৰু ছাইডত এইবিলাক পদ্মিনী সূতা সেউজীয়া সেউজীয়া যোনবিলাক এইবিলাক আঁচু দিয়া হৈছে এইবোৰ পদ্মিনী সূতা আৰু যোনটো বগা সেইটো চল্লিছৰ সিজোৱা সূতা এইখন হৈছে ষাঠি সূতা এই বগাটো যি দেখিছে এইটো ষাঠি সূতা আৰু মাজত যোনটো বগা দেখিছে আৰু বেঙুনীয়া আৰু যোনটো ৰঙা আছে সেইবোৰ হৈছে পদ্মিনী সূতা এই গাড়ী দিয়া হৈছে এইটো গাড়ী দিয়া বুলি কয় এনেদৰে এইকেইখন পদ্মিনী সূতাৰ মেখেলা আৰু চাওক ভালদৰে এইখন আগৰ ভিডিঅ' এটা দেখুওৱা হৈছিলে পদ্মিনী সূতাৰ কাপোৰবোৰ বহুত আৰাম পিন্ধিবৰ কাৰণে কাপোৰটো বহুত পাতলা তো দৰ্শকসকল মোৰ যদি ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিলে আৰু যদি কিবা জানিব বিচাৰে তেন্তে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব কেনেকুৱা জনাম কেনেকুৱা কেনেকৈ কি কওঁ মই আপোনালোকক জনাম তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ছ' মাছ